নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দেখিছেনে, আমি এঠাইলৈ আহি আছোঁ, মানে ভণ্টিৰ সাতমহীয়া খোৱা, আমাৰ যিটো গৰ্ভৱতী মহিলাক মাকহঁতৰ ঘৰৰ পৰা খোৱাব লাগে তালৈ আহিছোঁ। এইখন বেঙা স্কুল এৰি আহিলোঁ। আহকচোন, ফাইনেলি আমি আহি পালোঁ, এয়া মাৰ ঘৰ পালোঁ। মাৰ ঘৰত আমি দুখন গাড়ীত উঠিলোঁ, মই, দেউতা, আমি এনেকৈ ভণ্টি, পেহী, এনেকৈ এখন গাড়ীত উঠিলোঁ। এয়া ভণ্টিৰ ঘৰলৈ আহি আছোঁ আৰু নেক্সট গাড়ীখনত সৰু ভণ্টি ভাইটিহঁত আহি আছে। বাকী আহি আমি এয়া গণেশগুৰিৰ নতুন ফ্লাইঅভাৰখন পাৰ কৰিলোঁ। পাৰ কৰি আমি ফাইনেলি আমাৰ ভণ্টিৰ ঘৰ পাই গ'লোঁ। এয়া ভণ্টিৰ ঘৰ পাই গ'লোঁ আৰু ইয়াতে আমি গোটেইকেইটাই নামিলোঁ গাড়ীৰ পৰা। এয়া বৌ, পেহী, আমি গোটেইকেইটা এয়া ভণ্টিৰ ঘৰলৈ আহিলোঁ। ভাবিছিলোঁ পায়সখিনি বনাব লাগিব, ইয়াতে মাহীহঁতে বনাই থৈ দিছে, ভালে হ'ল, কিছু কাম আগবাঢ়ি আছে। বাকী চাহখিনিতে অলপ লাগি দিলোঁ। এয়া চাহ দিওঁতে চাওক, চাহৰ সৈতে জানেই আজি সাতমহীয়া খোৱা, মাকৰ ঘৰৰ পৰা লাড়ু পিঠা লাগে। এয়া লাড়ু পিঠা, মিঠাই, ভিন্দ ভিজা, এইদৰে চাহৰ যোগাৰখিনি মাহঁতৰ ঘৰৰে। বাকীবিলাকে কিমান মস্তিতে চাহ খাই আছে চাই থাকক ভিডিঅ'টো। খোৱাটোৱে চাওক, এই আলহীবিলাকৰ লগত লেকচাৰ মাৰি এয়া নতুন কইনাৰ ৰুমত আহিছোঁ। ভণ্টি বহি আছে আৰু এইজনী কইনাজনী, কইনাই চাহ খাই আছে। বাকী এয়া নতুন কইনাৰ ৰুমত, মোৰ সৰু ছোৱালীজনীও আহি পালে অলৰেডি। আমাৰ দুইখন গাড়ী অৰ্থাৎ মমাকহঁতো আহি পালে, এয়া চব আহি পালে। কেৱল মালৈকে বেয়া লাগিল, মাৰ একেবাৰে গা বেয়া, মায়ে আহিব নোৱাৰিলে। ভাত ৰন্ধা বঢ়া হৈ গৈছে, তালৈ পায়স দি পঠোৱা গৈছে। এয়া পায়স এইখিনি ইয়াত ৰাখি থোৱা গৈছে। আৰু এয়া লোকেল চিকেন অৰ্থাৎ লোকেল মুৰ্গী মই বনালোঁ। অকণমান ময়ো ভিডিঅ'ত আহিলোঁ, ভণ্টি ছাগলী মাংস নাখায়, সেইবাবে সাতমহীয়া যিখিনি নিয়ম এইখিনি বাৰু ভণ্টি আৰু ভনীজয়ে কৰা হৈ গ'ল, মই ৰান্ধি থাকোঁতে কৰা হ'ল, এইখিনি মই ভিডিঅ' কৰা নহ'ল। বাকী ইফালে ইয়াক খোৱা বোৱা কৰা হৈছে, খোৱা বোৱাৰ ব্যৱস্থা চাই থাকক। তুমিয়ে বহি লোৱা, অ' নোৱাৰ, নালাগে দিয়া, পেহী আহক, আৰু ইয়াতেই বহক, একো নহয়, ভাত খোৱা। এয়া খোৱা বোৱাত মাংস, ছাগলী মাংস, মাছ আৰু এটা পেটুৰ বনাইছে, ইমান টেষ্টি লাগিছে। বেঙেনাৰে বনাইছে, মাছৰ কণী বনাইছে, চব্জি বনাইছে, এইদৰে কিছুমান আইটেম বনাইছে, খুবেই ভাল হৈছে খাবলৈ। ভণ্টিৰ সাতমহীয়া নিয়মখিনি কৰোঁতে ভিডিঅ' কৰি ৰখা নহ'ল বাৰু, এতিয়া ভাত খোৱাতে অকণমান দেখুৱাব চেষ্টা কৰিছোঁ। বয়সত খোৱাত ময়ো বহি গ'লো। ভিডিঅ'টো মেইন মেইন মানুহকেইটাকে যদি নকৰো, লৈ যাম দে এনেকে, ৰবা ৰবা, সুধি আছো ৰবা। খোৱা বোৱা হৈ গ'ল, এয়াৰ ৰুমত কুহিবাক লগ পালোঁ, কুহিবাক পুনৰ লগ পালোঁ, ভাল লাগিল, তেখেতৰ অলপ কথা পাতি ঠিকে আছে দিয়ক, ভাল হৈছে ন, বুজি আছে, যাওঁ দিয়া, বাই বাই, বাই বাই, অ' কুহিবা যাবহে আমাৰ ফালে, যাম যাম যাম, নিশ্চয় যাম। এই বহুতে মানে কয় গুৱাহাটীতে কেইবাটাও ইউটিউবাৰ পাইছোঁ, চবে চবৰে ঘৰত মাতি থাকে, না আমাৰ ঘৰতে যাবচোন, ভণ্টি যাম। সাতমহীয়া খোৱা নিয়মখিনি বুলিলে যিখিনি নিয়ম হয়তো আমি ভালদৰে জনা নাই, মা আহিব নোৱাৰিলে, মাৰ যিহেতু একেবাৰে অসুখ, মাক টেষ্ট দি থকা হৈছে, তো আমি যিখিনি জানো এইখিনি কৰিছোঁ, জলপান খোৱা এইখিনি দেখুওৱা নহ'ল,
বাকি খুড়া খুড়িহতেও যিখিনি জানে আমাক কৈছে ইমান ধরে রকারখী নহয় বাৰু, ইহতৰ মানুহখিনি খুবই ভাল, খুবই মরমিয়াল। বাকি ঘরতে যিখিনি লাড়ু পিঠা এইখানে বনায় আনা গৈছিলে, বাকি ইয়াতে ভাত মাছ মাংস এইবিল বনাইছে, রান্ধনি অনা গৈছে, এনেকে এইদরে নিয়মখিনি করা গল। আর এই আহিবর সময় আমি গোটেবিলাকে লেকচার সেকচার মারি আহিব উলাইছো, আর এই আহিবর সময় খুড়িহতে আমাক এইদরে আগবাই থাকে। ইহতর ঘরের মানুষগুলি খুবই ভাল, ইহতর যেটু মিলা প্রীতি, ভগবানে সদায় এই মিল রাখক, মানুষক পুরা মানুষের দরে জ্ঞান করে। ঘরখন ডাঙর হব নালাগে, ঘরখন সরু হলেও কথা নাই, কিন্তু ইহতর ঘরখন সরু কিন্তু মন ইমানেই ডাঙর, অতুলনীয়, কারোর লগত তুলনা করিব নোয়ারি। তো সিহতর ঘরখন এড়ি আহিলো, আহি মাহতর তাত এবার সুমাই দিল, আর ইয়ারপরা এতিয়া আমি নিজের নিজের ঘরত সকলে যাব উলাইছো। তো আজিলৈ ভিডিও ইয়াতে এৰিলো, ভিডিওটো কেনে পেলে জনাব বন্ধু সকল, আজিলৈ এৰিলো, বাই বাই, পুনৰ লগ পাম, বাই বাই।